নমস্কাৰ, আজি আপোনালোকক কাপোৰ দেখাই আছোঁ আৰু আপোনাৰ কাপোৰবিলাকৰ দাম বেলেগ ভিডিঅ'ত দামবিলাক পোৱা নাযায়। এতিয়া আমি অলপ অফাৰ দি আছোঁ। অফাৰ কেনেকুৱা? অৰ্ডাৰৰ কাপোৰবিলাকৰ দামটো অলপ বেলেগ বেছি। এতিয়া ৰেডিমেড কাপোৰত আপোনালোকে দামবিলাক অলপ কম হ'ব, কমত পাব। এনে মই দেখাই দি আছোঁ। এইটো এটা যোৰা চাওক। এইবিলাক হৈছে বুটিকৰ যোৰা, বুটিক পিচ। আমাৰ এতিয়া বুটিকৰ নিচিনা সাজাই থৈ দিব পেলাই জাগা নাই, কাৰণ কাপোৰটো অলপ সেই হয়। এয়া চিল্ক মাৰ্ক লাগি আছে তাত কলাৰ। এইটো আপোনালোকে স্কেনিং কৰি ল'ব পাৰে, কাপোৰযোৰ পিউৰ হয় নে ডুপ্লিকেট হয় সেইটো গম পাই যাব। আৰু ইয়াতে এইখন হৈছে মেখেলা, আৰু তাৰ লগত এইটো হৈছে ব্লাউজ পিচ। এই যোৰাটো মাৰ্কেট প্ৰাইচ হৈছে 14,000 টকা, কিন্তু আমি ডিস্কাউণ্টত দি আছোঁ আপোনাৰ 9,800, 9,800 টকাত এই যোৰাটো আপোনালোকে পাব। আৰু আপোনালোকৰ যদি বুটিক আছে বা দোকান আছে, বিজনেছ পাৰ্পাছত লাগে, তো তেতিয়াহ'লে এই যোৰাটো বেলেগ এটা দামত পাব। বিজনেছৰ কাৰণে ল'লে অলপ বেছিকৈ ল'ব লাগে। মই এনেই জাষ্ট আৰু দুটামান দেখাই দিছোঁ, বেছি নেদেখাওঁ। এইটোতো চিল্ক মাৰ্ক লাগি আছে, মোৰ নিজৰ, আমাৰ নিজৰ হয়। তাঁত কলা স্কেনিং কৰিলে তাঁত কলা আহি যাব, আপোনালোকে স্কেনিং কৰি চাব পাৰে। আৰু মই দেখাই আছোঁ আপোনালোকক, টেষ্টিং কৰাই অনাও দেখাইছোঁ। সময়ৰ অভাৱৰ কাৰণে চব কাপোৰ টেষ্টিং কৰা নাযায়। এইটো এটা ডিজাইন চিম্পল, এইবিলাক বুটিক পিচ হয়। মই এনেকৈ দাঙি দেখাইছোঁ চাওক। ইয়াৰ মেখেলাটো দেখাই আছোঁ। এইখন হৈছে ইয়াৰ মেখেলা। এইবিলাক কমন মাৰ্কেটত পোৱা কাপোৰৰ দৰে নহয়। ব্লাউজবিলাকো আপোনাৰ অলপ ডাঙৰকৈ দিয়া আছে কামটো, মানে আপোনালোকৰ হাতখনৰ এইখিনি গোটেই এনেকৈ ফিল আপ হৈ যাব, ইয়ালৈকে আহি যাব হাতখন। একেই দাম আছে, 9,800 টকা। আৰু এটা দেখাই আছোঁ, এইটো যোৰা মই কিছুমানে কৈ থাকে ন টেষ্টিং কৰোৱা, এয়া চাওক। এইটো টেষ্টিং কৰাই অনা গৈছে। এইটো চিল্ক মাৰ্ক লাগি আছে। এইটো লাগে মানে আপোনালোকৰ পিউৰ হৈ যায়। কিন্তু এটা কথা আছে, এতিয়া বহুতে এইটোৰ দুৰ্ব্যৱহাৰ কৰি আছে। কেনেকৈ কৰি আছে, কি হৈছে, বাহিৰৰ পৰা কাপোৰযোৰ কম দামত বনাই আনে। ধৰি লওক আমাৰ শুৱালকুছিৰ কাপোৰযোৰ যদি 9,800 টকা হয়, বাহিৰৰ যিটো সূতা ইউজ কৰে ইয়াতে কম দামৰ সূতাটো ইউজ কৰে। তো ইউজ কৰাৰ লগে লগে 9,800 টকাৰ কাপোৰটো আপোনাৰ মোটামুটি 5,500 পৰা 4,000 টকাত আহি যায়। অহাৰ লগে লগে কি হয়, এইটোতো চিল্ক মাৰ্কটোত থাকিলে কাষ্টমাৰক ঠগিব ভাল হয়, সেই কাপোৰটো বিকিলে বেনিফিটটো বেছি হয়। হা, সেইকাৰণে আপোনালোকে য'তে কাপোৰ কিনক, মোৰ তাতে হওক, বেলেগৰ তাতে হওক, য'তে কিনক, চবে নিজৰ নিজৰ জেগাত ক'ৰবাত কাপোৰ কিনে, আপোনালোকে বিলত লিখি ল'ব কাপোৰটো ক'ত বনাইছে, শুৱালকুছিত বনাইছে নে বেলেগত বনাইছে। কাৰণ শুৱালকুছিৰ কাপোৰ হ'লে এক নম্বৰ কথা একদম কমত নাপায়, অলপ দাম ভৰিবই, ব্ৰেণ্ডেড বস্তু হয়। আৰু বাকী ফুটপাথৰ কাপোৰ আপুনি গুৱাহাটীতে যাওক, এতিয়া ফেঞ্চি বজাৰত ফুটপাথত 150 টকাত পেণ্ট পাই আছে, তাৰে বেক চাইডে দোকানবিলাক আছে তাতে 1500 টকাৰে পেণ্ট লৈ আছে মানুহ। তো ডিফাৰেঞ্চটো সেনেকুৱা, 150 টকা 1500 টকা। এতিয়া আমাৰ পাটৰ কাপোৰৰো তেনেকুৱা ঠিক, ব্ৰেণ্ডেড আৰু ফুটপাথ।
আপনালোকে য'ত লয় ফুটপাথৰ ল'লে ফুটপাথৰ দাম হ'ব, ব্ৰেণ্ডেড ল'লে ব্ৰেণ্ডেড দাম হ'ব। শুৱালকুছিটোৰ দাম সদায়, শুৱালকুছি পাটৰ কাপোৰৰ ক্ষেত্ৰত দামটো সদায় বেছি হ'বই। শুৱালকুছিৰ টেষ্টিং বিশেষকৈ, আৰু শুৱালকুছিত কি হয় আপোনাৰ, যিটো কাপোৰ শুৱালকুছিত বনোৱা নাযায় সেইটো কাপোৰৰ শুৱালকুছিত মানে টেষ্টিং কৰি নিদিয়ে, টেষ্টিং নিদিয়ে। তো সেইকাৰণে আপোনালোকে শুৱালকুছিটো ল'ব লাগিলে এই টেষ্টিংটো কিনাৰ পিছতো দোকানীজনে আপোনাক কৰি দিব পাৰে যদি শুৱালকুছিৰ হয়। আৰু যদি শুৱালকুছিৰ বাহিৰৰ হয় তেতিয়াহ'লে সেইটো শুৱালকুছিতে টেষ্টিং নহ'ব। এইটো দেখালোঁ, এইখিনিও ক'লোঁ। এইটো এটা চাওক, এইবিলাক বুটিক পিচ হয়। আপোনালোকে ফটো দিলে আমাৰ বনাই দিয়া যায়, যেনেকুৱা ফটো দিয়ে এই 95%লৈকে চেম পাব আপোনালোকে। অলপ ইফাল ইফাল থাকিব ফটোৰ পৰা, যেতিয়া ডিজাইনটো বনোৱা যায় ধৰিব নোৱাৰি, মোবাইলত চাই বা হেৰিত চাই বনোৱা যায়তো, তো 95% আপোনালোকে চেম পাব, কিন্তু 100% নহয়। লুকটো আপোনাৰ 100% আহিব যিমানেই হওক। আৰু পাটৰ কাপোৰৰ আপোনাৰ, মইতো ক'লোঁ এনেকুৱা চিম্পুলবিলাক যেতিয়া আপোনালোকে আমাৰ তাতে কিনিব আহে, তো আমি ইয়াতকৈ কম দামৰো আছে যিবিলাক অলপ বুটিক পিচ হৈ যায়, এক্সট্ৰা পিচ বেছিকৈ আমাৰ সেই নকৰা হয়, সেই পিচবিলাক আপোনাৰ 9,800, 10,000, 11,000 সেনেকুৱা ৰেট হয়। বাকী 7,500ৰ পৰা কাপোৰ পাই যাব আপোনালোকে। এতিয়া বিয়াৰ ছিজন গ'ল, এতিয়া নতুন ছিজন আহি আছে, আমি কাপোৰ বনাই আছোঁ। এতিয়া এটা কাপোৰ দেখাই আছোঁ, এইটো চাওক, চিম্পুল কাপোৰ। এইটো হৈছে কেঁচা পাটৰ, চিম্পুল ধুনীয়া এইখন চাদৰ। এইটো আপোনাৰ এয়া চিল্ক মাৰ্ক লাগি আছে, আৰু এইটো আপোনাৰ টেষ্টিং হৈ আছে। এইখন হৈছে মেখেলা। এনেকুৱা কাপোৰ আপোনালোকে মোটামুটি 8,500-9,000 টকাত পাই যাব। হোলচেলৰ কাৰণে লাগিলে মোক এক্সট্ৰাকৈ কণ্টেক্ট কৰিব, হোলচেল দামবিলাক এনেকৈ কেমেৰাৰ শুনিছোঁ ক'লে বেয়া হৈ যায় মাৰ্কেটটো, কাৰণ মই অকল ব্যৱসায় নকৰোঁ, বহুতে ব্যৱসায় কৰি আছে, যিসকলে মোৰ পৰা নি কিনেও বিকে তেওঁলোকৰ প্ৰব্লেম হৈ যাব, কাৰণ মোৰ পৰা ভালেকেইটা গুটিকে কাপোৰ লৈ আছে। তো এতিয়া মোক এইখিনিয়ে দেখাব লগা আছিল, আজিৰ কাৰণে এইকেইটা ক'ব লগা আছিল। ধন্যবাদ।